গাইজ ওয়েলকাম মাই ইউটিউব চ্যানেল অজয়দা ব্লগস। এটা বর্তমান গৈ আছো বজাৰ কৰিবৰ কাৰণে। বজাৰ মানে ইয়াত কিমান কি কি দাম দেখাইছে ভিডিঅ' শেষলৈ চাই থাকিব। চলো আমি আছো ওপৰত, চাওক আমি থাৰ্ড ফ্লৰত আছো। আহি ৰুমটো হয় ইটো আমাৰ ৰুম। এতিয়া আকৌ এৰি যাব লাগিব। এতিয়া এয়া চাওক, এই আমিও ওপৰত থাকোঁ, এই ইয়াত ইমান ভাল লাগে না, হয় দেখুৱা ইমান ভাল লাগে না বেংগুৰ আহি। এইখন গেট, এইখনে সেইখন গেট, ইণ্ডিয়া গেট, ইণ্ডিয়া গেট। এতিয়া বৰ্তমান আমি যাওঁ হৌ হৌ, এয়া অলপমান আছে হা, কিমান জেগা আছে চাওক। কমলা, আপেল, এইয়া আণ্টিহঁতে বেছি আছে বঢ়িয়াকৈ। কেজি 100 টকা, এইয়া চাওক 2 কেজি 100 টকা দি আছে। এইবিলাক ফুলটো মানে ফেমাছ, ইয়াত ফুল মানে বহুত লাগে, কিবা কামৰ কাৰণে মানে, এনেই মানে পূজাৰ কাৰণে ফুলে লাগে ইয়াত, মানে আমাৰ নিচিনা নহয় আৰু তামোল পাণ দি হাঁহ গৈ থৈ দিয়া হয় না ফোন। খুব ডাঙৰ হোটেল এইবিলাক ন, এই পাইছোঁ অলপমান আছে। আৰু খোৱা কিমান জেগা আছে, আৰু কিমান জেগা, 2 কিলোমিটাৰ? অ' মাই গড, এনেকুৱা হ'লে ভবাই নাছিলোঁ মই 2 কিলোমিটাৰ আহিম বুলি। তেনেহ'লে কেনেকৈ হ'ব খোৱা, আপুনি লৈ নাহিম আৰু দেই এনেকুৱা হয়। আৰু ছাৰ এফালে আছে খুব লাজ কৰে, আহি চাওক আমাৰ কুকিল ভাই ক'ত যাব জানো, লেভেল বেলেগ হৈ আছে তাত, ক'ত যাবি জানো, ঠিকে আছে ধুব ধুব ছাৰ ধুব এইটো ধুব। আৰু বৰ্তমান আৰু এফালে আছে আমাৰ কি বুলি কয় বোলে তৰুণ ভাই, একেলগে যাম ঘৰলৈ বহাগত, এটা পা জ্বলি আছে বাৰু, সেইদৰে সেইফালে চাই থাকিব কিমান পৰা দুখাই। থেংক ইউ। ইমান ডাঙৰ ডাঙৰ বিল্ডিং আছে এইফালে না খোৱা, গাইছ বৰ্তমান টানিব ঘূৰিব মানে মাথা বেয়া হৈ যায়। এতিয়া এফালে এটা আছে, এফালে এটা আছে, এফালে এটা আছে, কোনফালে যাম, এদিনে মানে অলপ প্ৰব্লেম হয়, সেইকাৰণে আমি এতিয়া আমি সদায় আহিলাৰ কাৰণে চিধাকৈ যাব লাগিব ন খোৱা। মই চা চিধা চিধিকৈ আহিছোঁ, মই নাৰিকল আছে, নাৰিকল 1 পিছত কেইটকা, 15 টকা না, 15 টকা, 20 টকা, 25 টকা, মানে সৰু সৰু চাইজৰ লোৱাৰ কথা আছে, 3 কেজি 50 টকা। আৰু সেইফালে চাওক মানুহ কিমান আছে চাওক দোকানত, খালি বিলাহীয়ে লৈছে। এয়া চাওক মেডামে কি ভাগে লৈছে, মানে কিমান বিল্ডিং, বিল্ডিঙে বিল্ডিং, মানে চব্জি মানে যিখন জেগা আমি চব্জি কিনিম, চব্জি মানে বহুত দাম কম। যদি আলু কেজি 20 টকা হয় ইয়াত 15 টকা লয়, যদি 30 টকা হয় বিলাহী কেজি ইয়াত 15 টকা লয়, এনেকুৱা ধৰণৰ মানে যাওঁ, কিমানখিনি খোচা কিমানখিনি মিছা গম পোৱা নাই। ইমান মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ বজাৰ কৰিবলৈ, বাকীখিনি আহি থাকে বাৰু। বৰ্তমান গাইজ ফাইনেলি আহি পাই গ'লোঁ বজাৰ, এই চাইডে চাইডে বজাৰ হয়, মানে সকলোৱে মানে মানুহ মানুহ মিলি পেলাই বেছি থাকে আৰু দাম বহুত কম। বিলাহী 10 টকা কেজি, আলু 20 টকা কেজি, আৰু বৰ্তমান এনেকৈ আহি পাই গ'লোঁ 3 কেজি 100 টকা। এয়া বিলাহী 3 কেজি 50 টকা, এক কেজি কিমান, 130 টকা, 10 কেজি 1 কিলো, ঠিক আছে 1 কেজি দে দে। বাংৰা মাছ বুলি কয় 20 টকা, জিকা কেজি 25 টকা, এইফালে আছে ফুলকবি আছে 25 টকা, এইফালে বেঙেনা আছে 20 টকা, 40 টকা, এইখিনি বেয়া হৈ গ'লে ভাঙা চাঙাই অলপ। তই কি ল'বি চা, কিতনা ইয়ে 10 ৰুপিছ। এইটো তাতো ন, অঁ বিল জুখি আছে, বিল কিমান হ'লেও আমাৰ হে 64, ঠিক আছে। আলু ল'বি জানো, বেলেগত ল'বি, এই খৰচ আলু কেজি খৰচ নহয় ধৰিব, একেবাৰে খোজা আলু লিখা আছে না, লিখা আছে এইটো নতুন দুবা কেই টকা,
তারপরে মই ওলাই আহি ইয়াত কিনিছো ধনিয়া কিনিছো আলু আৰু এফালে কিবা কিবি মানে কি আৰু কি যে নহয় মাছ চাছ ললো আৰু এতিয়া খাব লাগে আলু অ আলু কেজি কেই টকা লৈছ বাপা কে টকা চাকি থৈছে ফাইনেলি বৰ্তমান বজাৰ পৰা পুৰা ফটো ৰুমত যাব লাগে আৰু বহুত বজাৰ কৰিলোঁ চাব আপুনি ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব বাই বাই টাটা।